নমস্কাৰ আপুনি চাই আছে দুপৰৰ সংবাদ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছোঁ এটা ব্ৰেকিং নিউজ অসমত মৌলবাদী সংগঠনৰ বিৰুদ্ধে এন আই এৰ অভিযান অসমৰ কেইবাটাও স্থানত জেইছ ই মহম্মদৰ বিৰুদ্ধে অভিযান সূত্ৰৰ তথ্য অনুসৰি বৰাক আৰু নামনি অসমত চলিছে এন আই এৰ অভিযান অসমসহ পাঁচখন ৰাজ্যৰ বাইছটা স্থানত অভিযান চলাইছে এন আই এ দিল্লী মহাৰাট্ট উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰত অভিযান জেইছ ই মহম্মদক পুঁজি যোগান ধৰা অনুষ্ঠানত চলিছে অভিযান সন্তাসবাদীৰ কাৰ্যকলাপ সন্দৰ্ভতো এন আই এ আৰম্ভ কৰিছে এই বিশেষ তদন্ত অসমৰ বৰাক উপত্যকা আৰু নামনি অসমত চলিছে এন আই এৰ অভিযান মৌলবাদীৰ বিৰুদ্ধে এই বৃহৎ অভিযান হাতত লৈছে দেশৰ পাঁচখন ৰাজ্যত এই অভিযান দিল্লী মহাৰাট্ট উত্তৰ প্ৰদেশ জম্মু কাশ্মীৰ আৰু অসমত চলিছে নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ এই অভিযান বিশেষ সূত্ৰৰ পৰা জানিব পৰা অনুসৰি বৰাক আৰু নামনি অসমত চলি আছে অভিযান অসমসহ পাঁচখন ৰাজ্যৰ বাইছটা স্থানত চলিছে অভিযান জেইছ ই মহম্মদক পুঁজি যোগান ধৰা অনুষ্ঠানত অভিযান চলোৱা হৈছে সন্ত্ৰাসবাদীৰ কাৰ্যকলাপ সন্দৰ্ভতো এন আইৰ এই তদন্ত মহানগৰীৰ ভৰলোত হিট এণ্ড ৰানৰ ঘটনাৰ নতুন পাক পাচলি বেপাৰী তহিবুদ্দিন আহমেদক পৰিকল্পিতভাৱে হত্যা কৰাৰ সন্দেহ তহিবুদ্দিনৰ প্ৰথমা পত্নীৰ বিৰুদ্ধে উখাপন হৈছে সন্দেহৰ আঙুলি পৰকীয়া প্ৰেমৰ বাবে পাচলি বেপাৰী তহিবুদ্দিনক হত্যা কৰাৰ সন্দেহ একাংশৰ দুগৰাকী পত্নী থকাৰ পিছতো গুৱাহাটীত অন্য এগৰাকীৰ সৈতে তহিবুদ্দিনৰ পৰকীয়া প্ৰেম থকাৰ অভিযোগ তহিবুদ্দিনৰ প্ৰথমা পত্নী গুৱাহাটীৰ শান্তিপুৰত থকাৰ বিপৰীতে দ্বিতীয়গৰাকী পত্নী থাকে মঙলদৈত পৰকীয়া প্ৰেম থকা থকা মহিলাগৰাকীৰ পৰা দুই লাখ টকা ধাৰলৈ লৈছিল তহিবিনে ধাৰলৈ লোৱা ধন উভতাই নিদিলে তহিবুদ্দিনক হত্যা কৰাৰ ভাবুকি দিয়াৰো অভিযোগ এই বিস্ফোৰক অভিযোগ তহিৰ উদ্দীনৰ প্ৰথমা পত্নীৰ বৃহস্পতিবাৰে নিশা ভৰলোমুখৰ শ্লুইচ গেটত সংঘটিত হৈছিল ভয়ংকৰ হিট এণ্ড ৰাণৰ ঘটনা এখন চৰকাৰী বিভাগৰ টেগ লগোৱা বলেৰ' বাহনে প্ৰায় চাৰিশ মিটাৰ মহতিয়াই নিছিল পাচলি বেপাৰী তহিবুদ্দিনক শান্তিপুৰৰ পৰা প্ৰাগজ্যোতিষ মহাবিদ্যালয়ৰ সমীপলৈ চাৰিচকীয়া বাহন বাহনখনেৰে সূচনা দিছিল তহিবুদ্দিনক একাংশ স্থানীয় লোকে প্ৰত্যক্ষ কৰিছিল সেই ভয়ংকৰ দৃশ্য প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি দুৰ্ঘটনা সংঘটিত কৰাৰ পূৰ্বে বহু সময় ধৰি ৰৈ আছিল বলেৰ' বাহনখন কিন্তু আৰক্ষীয়ে এই পৰ্যন্ত উদ্ধাৰ কৰিব পৰা নাই হিট এণ্ড ৰাণৰ ঘটনাৰ চি চি কেমেৰাৰ ভিজুৱেল ঘটনা সন্দৰ্ভত ভৰলোমুখ আৰক্ষীক স্থানীয় লোকে অৱগত কৰিছিল যদিও যান বাহন আৰক্ষীলৈ দায়িত্ব ঠেলি দায় সামৰাৰ অভিযোগ ইপিনে বাহনে মহতিয়াই লৈ যোৱা মঙলদৈ তহিবুদ্দিনক হাস্পতাললৈ প্ৰেৰণ কৰে যদিও মৃত ঘোষণা কৰে চোচৰাই লৈ আহিছে এখন গাড়ীয়ে বলেৰৰ গাড়ী এখনে চোঁচৰাই আনি তেখেতক ইয়াতে পেলাইছে অলপ আগতে পেলাইছে আহ এইটো আচৰিত ঘটনা প্ৰত্যক্ষদৰ্শী জনোৱা মতে আমাৰ ইয়াতে লৰা বহিয়ে থাকে তেখেতসকলে জনামতে এখন গাড়ী নাই বুলিও ছিক্সটি চেভেনটি স্পীডত লৈ আহিছে এই খুব মানে খুব শব্দ হৈ আহিছে গাড়ীখন অহাৰ পিছতে ইয়াতে ইয়াতে স্পীড ব্ৰেকাৰ আছে তাতে বোধহয় সেই যত্ন লাগি পেলাই ডেড বডিটো মানে তাতে পৰি গ'ল আৰু পুলিচ বহুত পুলিচ এম্বুলেঞ্চ আহিছে এম্বুলেঞ্চত উঠোৱাৰ পিছতে বোধহয় ল'ৰাটো ডেড হৈছে গতিকে এইটো এটা খুব ডাঙৰ আচৰিত কথা নহ'বলগীয়া ঘটনা এটা হৈছে শান্তিবোৰত আৰু কোনোদিনে এনেকুৱা ঘটনা আমাৰ ইয়াত হোৱা নাছিলে আমাৰ দাদাই কোৱা মতে এইটো পৰিকল্পিতভাৱে হত্যাকাণ্ড বুলিও ক'ব পাৰি কাৰণ কিয় গাড়ীখন চল্লিছৰ পৰা পঞ্চল্লিছ মিনিট সময় তিনিৰে ৰুখি আছিলে তেওঁ যেতিয়া দোকানখন বন্ধ কৰি আহিলে তাৰপিছত সুন্দিয়াই আপোনাৰ তিনিশৰ পৰা চাৰিশ মিটাৰ কমচে কম মহতিয়ালৈ আহি ইয়াতে প্ৰাইজ কলেজৰ সময়ত পেলাই থৈ গৈ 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 গৈছে আৰু গাড়ীখন কেনেকুৱা ধৰণৰ আছে গাড়ীখন আপোনাৰ বগা বোলেৰ বাহন আছিলে ৱাটাৰ ৰিচৰ্চৰ কিবা লিখা আছিলে আৰু তাতো লিখা আছে গভমেণ্ট অফ আম না ইণ্ডিয়া বুলি কিবা লেখা আছিলে তেনেকুৱা সন্ধিয়ে আৰু এই আঞ্জুমাৰ ওপৰতে আঞ্জুমা পৰকিয়া প্ৰেম তই দিনে আচামলিত ৰুম আছে তাতে থাকবা লাগেহি কিন্তু তাতে নাই তাৰ চাৰে দছটামান বজাত দশটান বজাত দোকান বন্ধ কৰিছিলো মই নাজানো মোৰ নাথাকে আচ্ৰামগ সন্ধিয়া কিয় কৰে মানে তাইৰ ওচৰত যাই তাই কিবা এটা কৰিব লাগিব আৰু যেনে পইচা লেনা দেনা আছে বুলি কৈছিল থানাত থানাৰ পুলিচেও জানে সেইটো পইচা আছে দুই লাখ টকা পাম বুলি কৈছে অন্ত দুই লাখ টকা পায় অ অ দুই লাখ টকা আৰু কৈছো এনেকে যদি মোক পইচাটো নেদে নহয় মই মানুহ লাগেদি মাৰিম এনেকুৱা কৰিও কৈছে থানাত মোটামুটি চাৰি মাহ পাঁচ মাহ মান হৈ গ'ল তেতিয়াৰ পৰা তাৰমানে মোৰ লগত মোৰ ঘৰখনত তাৰমানে শান্তি নাই আৰু তাৰমানে কালিশালত মই কাজিয়া কৰি থাকোঁ কাজিয়া কৰি থাকোঁ কিন্তু মই জানিবাৰ পৰা কিন্তু নাজানাৰ আগতে কিন্তু তথাপিও আমাৰ হৈ আছিল খাটাৰ ঘুতুৰ কিন্তু ইমানখিনি মই গম পোৱা নাছিলোঁ সি যে এটা পৰকীয়া প্ৰেম কৰি আছে তো মই গম পোৱা নাছিলো এই সন্দৰ্ভত আমি অধিক খবৰ লাভ কৰিবলৈ সংযুক্তিক প্ৰিয় গগৈৰ সৈতে প্ৰিয় এই ঘটনাই এটা নতুন পাক লৈছে সমগ্ৰ ঘটনাৰ ৰহস্যত আৱৰ্তত আৰক্ষীয়ে কিবা ক্লু লাভ কৰিছে এই আৰক্ষীৰ কথা যিহেতু আপুনি প্ৰথমে কৈছে গতিকে আৰক্ষীৰ কথা যদি কবলৈ যোৱা হয় তেন্তে আৰক্ষীয়ে কিন্তু সম্পূৰ্ণ নিৰ্মাত ভূমিকা পালন কৰা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে কাৰণ আৰক্ষীৰ ওচৰত গোটেই ঘটনাটো জনাইছিল যদিও তেওঁলোকৰ ওচৰত আচলতে ওৰলৈ ঠেলি দি নিজৰ পৰা আঁতৰাব বিচৰা দেখিবলৈ পোৱা গৈছে আৰু গোটেই যদি হয় বৃহস্পতিবাৰে নিশা আহ নিশা চাৰে প্ৰায় চাৰে দহ বজাত যিটো ঘটনা সংঘটিত হৈছে আৰু আহ প্ৰত্যক্ষৰক্ষী মতে ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে আমি দৰ্শকসকলক জনাইছো যে প্ৰায় চল্লিশ পঞ্চল্লিশ মিনিট সেই গাড়ীখন যি দচলতে যি স্থানত দুৰ্ঘটনাটো সংঘটিত হৈছে সেই স্থানতে খাপ পিটি আছিল পাইছিল আৰু তাৰ পাছতে যেতিয়া আচলতে ওলাইছিল তাৰ পাছতে বাহনখনে খুন্দিয়াই দিছিল আৰু তাতকৈ গুৰুত্বপূৰ্ণ কথাটো যে দুজন আহ যি প্ৰত্যক্ষদৰ্শী আছিল তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে চৰকাৰী এটা টেক থকা এখন বলেৰ' বাহন বুলি কৈছে গতিকে কোন আচলতে এই দুৰ্বৃত্ত বা চৰকাৰী টেক লগা কোন দুৰ্বৃত্তই গুৱাহাটী মহানগৰীত সন্ত্ৰাসৰ সৃষ্টি কৰিছে বা এনেধৰণৰ আহ যি উদ্দেশ্য পূৰ্ণিতিৰ অভাৱে হওক বা দুৰ্ঘটনাবহত হওক এনেধৰণৰ কাম সংঘটিত কৰিছে সেইটো অধিক গুৰুত্বপূৰ্ণ হৈ পৰিছে বৰ্তমান সময়ত আৰু তেওঁৰ যদি প্ৰথমা পত্নীয়ে উল্লেখ কৰিব লাগিব এটা কথা যে তেওঁৰ দুগৰাকী বিবাহিত ইতিমধ্যে আৰু তিনি নম্বৰ আৰু এগৰাকী মহিলাৰ লগত তেওঁৰ সম্পৰ্ক থকা বুলি প্ৰথমা পত্নীয়ে ইতিমধ্যে এটা অভিযোগ উত্থাপন কৰিছে গতিকে তিনি নম্বৰ গৰাকী যি গৰাকী আচলতে তেওঁৰ সম্পৰ্ক আছিল তেওঁ আচলতে কোনো ধৰণৰ সম্পৰ্ক আছে নেকি যিহেতু তেওঁ ইতিমধ্যে উল্লেখ কৰিছে দুই লাখ টকা এটা ধনৰ লেনদেনৰ কথা উল্লেখ কৰিছে আৰু সেই ধন যদি ঘূৰাই দিয়া নহয় তহিবা কৰা হব ধৰণৰ ভাবুকিও ইতিমধ্যে প্ৰদান কৰা হৈছিল বুলি জানিব পৰা গৈছে গতিকে তহিবুদ্দিনৰ সেই আচলতে তিনি নম্বৰ গৰাকী যিগৰাকী মহিলাৰ সৈতে তেওঁৰ সম্পৰ্ক আছিল তেওঁ কোনোবা পাক চক্ৰত আচলতে জড়িত আছে নেকি বা কাৰোবাৰ সতৰুৱাই এনেধৰণৰ কাম কৰোৱাইছে নেকি তাৰো কিন্তু গুৰুত্বপূৰ্ণ কথা তহিবুদ্দিনৰ আচল ঘৰ প্ৰকৃত ঘৰ তেওঁ মংগলদৈ আৰু ইতিমধ্যে মংগলদৈ তেওঁৰ যি অন্তিম আহ যিসমূহ নিয়ম নীতি আছে গোটেইবোৰ কৰা হৈছে তেওঁ তাতে জানাজা দিয়া হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে কিন্তু গোটেই প্ৰাক চক্ৰ ওলাই গৈছে বৰ্তমান সময়ত তেওঁ বিগত কেইবা আচলতে কেইবা মাহ ধৰি প্ৰথমে পত্নীৰ ওচৰলৈ যোৱা নাছিল তেওঁৰ ৰুম বেলেগ ভাগে আছিল গতিকে তেওঁ এৰ এক কথাত যদি কব যে তেওঁ অকলশৰীয়া হৈ আছিল বা আঁতৰি আছিল কিন্তু এতিয়া সেই ৰহস্যময় মহিলাগৰাকীয়ে আচলতে কোনোবা ভূমিকা গ্ৰহণ কৰিছে নেকি সেয়া আৰক্ষী তদন্ততহে গোটেই কথাখিনি পোহৰলৈ আহে কিন্তু আটাইতকৈ ৰহস্যজনক বিষয় প্ৰিয়ব্ৰত যে চৰকাৰী বাহন ব্যৱহাৰ কৰা হল এই সমগ্ৰ ঘটনাত য'ত নেকি আপুনি আমাক জনাই আছে এখন বলেড বাহন তাত অসম চৰকাৰৰ টেগ লাগি আছে নিশ্চয়কৈ শেষ আগতে কৈছো জয়ন্ত যে চৰকাৰী টেগ লগা এখন বাহন আহ দুজন ইতিমধ্যে প্ৰত্যক্ষদৰ্শীয়ে তেওঁলোকে নিজৰ মন্তব্যত প্ৰকাশ কৰিছে যে চৰকাৰী টেগ আছিল আৰু গাড়ীখন সেই স্থানত প্ৰায় চল্লিশৰ পৰা পঞ্চল্লিশ মিনিট ধৰি প্ৰত্যক্ষদৰ্শীসকলে সেই স্থানত ঘূৰা ফুৰা কৰা যিসকল লোক আছে তেওঁলোকে প্ৰত্যক্ষ কৰিছিল গতিকে সেইখন বাহনে কেনেধৰণে আচলতে কোন দুৰ্বৃত্তই আচলতে চৰকাৰী টেগ লগোৱাকৈ যেনেধৰণে কিছুদিনৰ আগতে চাইৰেণ্ট গেং এটা গুৱাহাটীত মহানগৰীত উদ্ভৱ হোৱা দেখিবলৈ পোৱা গৈছিল ঠিক তেনেদৰে কিছু সংখ্যক লোক ওলাইছে নেকি গুৱাহাটী মহানগৰীত বলেৰ' স্কৰপিঅ' বা ইনোভা লৈ সেই গাড়ীখনত তেওঁলোকে চৰকাৰী টেক ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ কাম কাজত জড়িত হৈ পৰিছে বা অন্য যিসমূহ আচলতে আইন বিৰোধী কাম আইন বিৰোধী কামসমূহত জড়িত হৈ পৰিছে নেকি বৰ্তমান সময়ত কিন্তু গুৱাহাটী মহানগৰ আৰক্ষীৰ বাবে এইটো এটা চেলেঞ্জ হৈ পৰিছে ধন্যবাদ প্ৰিয় ব্ৰত বিধানসভাৰ অধ্যক্ষ বিশ্বজিত দৈমাৰীয়ে ৰাজ্য চৰকাৰৰ এটা বিভাগৰ বিৰুদ্ধে সংবিধান উলংঘা কৰাৰ অভিযোগ আনিছে ৰাজ্য চৰকাৰৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ বিচাৰি বিধানসভাৰ অধ্যক্ষগৰাকীয়ে এখন পত্ৰ প্ৰেৰণ কৰিছে বিশ্বজিত দৈমাৰীয়ে অনা অভিযোগ অনুসৰি বি টি চিত থকা পুৰণি জিলা পৰ্যায়ৰ কমিটীৰ সমান্তৰালকৈ মন্ত্ৰী ৰঞ্জিত দাস নেতৃতাধীন পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে নতুনকৈ জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰিছে বিভাগটোৰ এই কামে সংবিধানৰ হস্ত অনুসূচীৰ অন্তৰ্গত বি টি চিৰ সাংবিধানিক অধিকাৰ তথা সংবিধান উলংঘা কৰিছে বিশ্বজিত দৈমাৰীয়ে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰা পত্ৰত উল্লেখ কৰা অনুসৰি বি টি চি সংবিধান সংশোধনৰ জৰিয়তে গঠন কৰা হৈছে বি টি চি সংবিধানৰ ষষ্ঠ অনুসূচীৰ অন্তৰ্গত তথা সংবিধান অনুসৰিয়ে স্বায়ত্ত শাসনৰ অধীনত থকা অঞ্চল আৰু সংবিধানৰ ষষ্ঠ অনুসূচী অনুসৰিয়েই ৰাজ্য চৰকাৰে সকলো বিষয় বি টি চিলৈ হস্তান্তৰ কৰিছে বি টি চিৰ বিধায়িনী নীতি নিৰ্ধাৰণ ক্ষমতা আছে সেই অনুসৰিয়ে পঞ্চায়ত আৰু গ্ৰামোন্নয়নো বি টি চি কৰ্তৃপক্ষলৈ হস্তান্তৰ কৰা হৈছে সেয়ে ৰাজ্য চৰকাৰৰ অধীনত থকা পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগে বি টি চিত জিলা পৰ্যায়ৰ উন্নয়ন খণ্ড গঠন কৰাটো সংবিধান উলংঘন তথা বি টি চি সংগঠনৰ বি টি চি গঠনৰ উদ্দেশ্যৰ পৰিপন্থী বিধানসভা অধ্যক্ষগৰাকীয়ে এই বিষয়টো সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ আহান জনাইছে লগতে বি টি চিক উন্নয়ন খণ্ড পুনৰ গঠন প্ৰক্ৰিয়া আগবঢ়াই নিবলৈ অনুমতি দিবলৈও আহান জনাইছে ইয়াৰ উপৰি বিধানসভাৰ অধ্যক্ষগৰাকীয়ে বি টি চিক উন্নয়ন খণ্ড পুনৰ গঠন কৰিবলৈ দিয়াৰ বাবে দুহেজাৰ তিনি চনত হোৱা বড়ো চুক্তিৰ পাছত বি টি চি অঞ্চলত শান্তি উভতি অহাৰ কথা উল্লেখ কৰি বি টি চি অঞ্চলৰ আৱেগৰ প্ৰতি লক্ষ্য ৰাখিবলৈও আহান জনায় ৰাজ্য চৰকাৰৰ এটা বিভাগৰ বিৰুদ্ধেই বিধানসভাৰ অধ্যক্ষগৰাকীৰ এই অভিযোগ বিশেষভাৱে চৰ্চিত হৈছে ৰাজ্যত আৰম্ভ নতুন প্ৰশাসনিক ব্যৱস্থা মহকুমাৰ বিলুপ্তি ঘটাই আৰম্ভ হল সমজিলা প্ৰথম পৰ্যায়ত শুকুৰবাৰে ৰাজ্যত মুকলি হল একৈশখন সমজিলা আজি মুকলি হব আৰু ওঠৰখন সমজিলা কামৰূপ মহানগৰত গঠন কৰা হৈছে চাৰিখন সমজিলা কামৰূপ মহানগৰৰ সমজিলাকেইখন হৈছে দিছপুৰ জালুকবাৰী নিউ গুৱাহাটী আৰু ডিমৰীয়া আজি দিছপুৰ জালুকবাৰী আৰু নিউ গুৱাহাটী সমজিলা মুকলি কৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই বাকী সমজিলাসমূহ মুকলি কৰিব আন আন মন্ত্ৰীসকলে এয়া জালুকবাৰীৰ জালুকবাৰীৰ সম জিলাৰ কাৰ্যালয় উদ্বোধন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এয়া আগবঢ়াইছোঁ পোনপটীয়া সম্প্ৰচাৰ শুকুৰবাৰ আৰু শনিবাৰ এই দুটা দিনত ৰাজ্যত মুঠ ঊনচল্লিছখন সমজিলাৰ কাৰ্যালয় মুকলিৰ কাৰ্যসূচী চৰকাৰে হাতত লয় সেই অনুসৰি সোমবাৰৰ দিনটোত একৈছখন সমজিলাৰ মুকলি কৰা হয় একৈছটা কাৰ্যালয় মুকলি কৰে ঠিক তেনেদৰে আজি গুৱাহাটীৰ চাৰিটা সমজিলাৰ তিনিটা সমজিলাই মুকলি কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এয়া জালুকবাৰী সমজিলাৰ কাৰ্যালয় মুকলি অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু সমজিলাসমূহ কি কি সেয়া আমি জনাইছো কোন জিলাৰ অন্তৰ্গত ক'ত ক'ত সমজিলা গঠন কৰা হৈছে এয়া ধুবুৰী জিলা ধুবুৰী জিলাৰ সমজিলা হৈছে বিলাচীপাৰা আৰু গোলকগঞ্জ বঙাইগাঁৱৰ সমজিলা হৈছে অভয়াপুৰী গোৱালপাৰা জিলাৰ সমজিলা পশ্চিম গোৱালপাৰা কামৰূপৰ সমজিলা ৰঙিয়া কামৰূপ মহানগৰৰ সমজিলা হৈছে ডিমৰীয়া নিউ গুৱাহাটী দিছপুৰ আৰু জালুকবাৰী নগাঁৱৰ সমজিলা কলিয়াবৰ আৰু ৰহা মৰিগাঁৱৰ সমজিলা লাহৰিঘাট আৰু জাগিৰোড হোজাইৰ সমজিলা হৈছে লামডিং দৰঙৰ সমজিলা চিপাঝাৰ আৰু দলগাঁও শোণিতপুৰৰ সমজিলা ঢেকীয়াজুলী আৰু নদুৱাৰ বিশ্বনাথৰ সমজিলা গহপুৰ বিহালী লখিমপুৰৰ সমজিলা হৈছে ঢকুৱাখনা তিনিচুকীয়াৰ সমজিলা মাৰ্ঘেৰিটা শদিয়া ডুমডুমা ডিব্ৰুগড়ৰ সমজিলা নাহৰকটীয়া দুলিয়াজান টিংখ আৰু খোৱাং শিৱসাগৰৰ সমজিলা নাজিৰা আৰু ডিমৌ চৰাইদেউৰ সমজিলা মাহমৰা সংগীতৰ বাবে থিয়ে যোৰহাটৰ সমজিলা তিতাবৰ এয়া জালুকবাৰীৰ সমজিলাৰ কাৰ্যালয় মুকলি অনুষ্ঠান অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ৰাজকোষ উদং ধন নাই চৰকাৰৰ ৰাজকোষত এটা সাংঘাতিক অৰ্থ সমস্যাত ভুগিছে অসম চৰকাৰে ৰাজকোষত জমা থকাৰ বাবে সমস্যাত পৰিছে চৰকাৰ যাৰ পৰিপ্ৰেক্ষিতত এতিয়া অন্য বিভাগত জমা থকা ধনসমূহ উভতাই দিবলৈ নিৰ্দেশ দিবলগীয়া হৈছে চৰকাৰে ৰাজ্যৰ উন্নয়নৰ বাবে মোকলাই দিয়া ধনো উভতাই বিচাৰিছে বিভিন্ন বিভাগসমূহৰ পৰা কেৱল ইমানেই নহয় প্ৰতিটো বিভাগত জমা হৈ থকা ধনৰ সুত পৰ্যন্ত ঘূৰাই দিয়াৰ পৰামৰ্শ বা আদেশ জাৰি কৰিছে চৰকাৰে শিশুৰ মুখৰ ভাত কাঢ়ি ৰাজকোষ টনকিয়াল কৰাৰ বাবে বিচাৰিলে মধ্যাহ্ন ভোজনৰ পুঁজিও আজিৰ তাৰিখত চৰকাৰৰ ঘৰত নাই এটকাও ভয়ংকৰ আৰ্থিক সংকটত পৰা অসম চৰকাৰে শেষ ভৰসা হিচাপে ঋণৰ ওপৰতে নিৰ্ভৰ কৰিবলগীয়া হৈছে ইতিমধ্যেই হাজাৰ হাজাৰ কোটি টকা ঋণ লৈ ৰাজ্য চৰকাৰে ৰাজ্য চলোৱা এই চৰকাৰৰ মূৰত এতিয়া বৃদ্ধি পাইছে ঋণৰ বুজাও উপায়হীন হৈ এতিয়া চৰকাৰে পৰিস্থিতিৰ জোৰা তাপলি মাৰিবলৈ বিভিন্ন আঁচনিৰ বিপৰীতে থকা বিভাগসমূহৰ পুঁজি উভতাই দিবলৈ আহান জনাইছে বিত্ত বিভাগে অসম চৰকাৰৰ বিত্ত বিভাগৰ আয়ুক্ত সচিব জয়ন্ত নালিকাৰে প্ৰকাশ কৰা এক নিৰ্দেশনাৰ পাছতে পোহৰলৈ আহিছে এই কথা পত্ৰখনত উল্লেখ কৰা অনুসৰি কোষাগাৰ বিধি দুহেজাৰ সোতৰৰ নিয়ম সাতসত্তৰ অনুসৰি চৰকাৰে মুকলি কৰি দিয়া পুঁজি অযথা কোনো বেংক একাউণ্টত জমা থাকিব নোৱাৰিব ব্যয় নোহোৱাকৈ থকা মূল পুঁজি আৰু জমা হৈ থকা পুঁজিৰ পৰা লাভ কৰা সোঁত পৰ্যন্ত ৰাজকোষত জমা দিবলৈ কঠোৰ নিৰ্দেশ দিছে চৰকাৰে ঋণত পোট গৈ থকা চৰকাৰৰ বৰ্তমান ঋণৰ পৰিমাণ হৈছেগৈ এক লাখ ছাপন্ন হাজাৰ কোটি টকা কেগে দিয়া প্ৰতিবেদন অনুসৰি অসম চৰকাৰে ইতিমধ্যেই ঋণৰ বোজাৰ বহন ক্ষমতা হেৰুৱাই পেলোৱা বুলি উল্লেখ কৰিছে তাৰ পাছতো চৰকাৰে পুনৰ ঋণৰ ওপৰতে ভৰসা কৰিবলগীয়া হৈছে ৰাজকোষ উদং হৈছে ৰাজকোষৰ তলী উদং আৰু যাৰ বাবে এতিয়া বিভিন্ন উন্নয়নমূলক আঁচনিৰ বিভিন্ন বিভাগত যিসমূহ ধন আৱণ্টন দিয়া হৈছিল তাৰ ধনসমূহ এতিয়া ব্যৱহাৰ নোহোৱা ধন পুনৰ ৰাজকোষত উভতাই দিয়াৰ বাবে আহান জনাইছে গুৰুত্বপূৰ্ণ নিৰ্দেশ জাৰি কৰিছে চৰকাৰৰ বিত্ত বিভাগে হিতাধিকাৰীৰ কথা আহি পৰিছে এই মুহূৰ্তত ঋণৰ বোজাত কোঙা হোৱাৰ তথ্য উদঙাইছে কেগৰ প্ৰতিবেদনে পোনপটীয়া সম্প্ৰচাৰৰ বাবে আপোনাক লৈ গৈছোঁ জালুকবাৰীলৈ য'ত আজি সম জিলাৰ কাৰ্যালয় উদ্বোধন কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা এম এছ মণি বন্ধন ডাঙৰীয়া গুৱাহাটীৰ পুলিচ আয়ুক্ত শ্ৰী দিগন্ত বৰা ডাঙৰীয়া জিলা আয়ুক্ত শ্ৰীসিত ছ ডাঙৰীয়া গুৱাহাটী পৌৰ নিগম আৰু উত্তৰ গুৱাহাটী পৌৰসভাৰ পাৰিষদসকল আজিৰ সভাত উপস্থিত শ্ৰদ্ধা ৰাই আইসকল আৰু যুৱক যুৱতী বন্ধু বান্ধৱীসকল প্ৰশাসন ব্যৱস্থাক ৰাইজৰ অধিক ওচৰ চপাই নিয়াৰ ক্ষেত্ৰত আজি এটা অতি গুৰুত্বপূৰ্ণ দিন আজি আমাৰ ৰাজ্যত এক প্ৰকাৰ ক'ব গ'লে যোৱাকালি আৰু আজিৰ মাজত আমাৰ ৰাজ্যত ঊনচল্লিছখন সমজিলাৰ শুভ উদ্বোধনী কৰাৰ প্ৰক্ৰিয়া চলি আছে এই ঊনচল্লিছখন সমজিলাৰ আৰম্ভণিৰ লগে লগে প্ৰশাসনক ৰাইজত আমি বহুত ওচৰ চপাই লৈ যাবলৈ সক্ষম হ'ম মই আপোনালোকৰ আগত জনাব খুজিছোঁ যে এই প্ৰশাসনীয় যি সংস্কাৰ এই সংস্কাৰৰ মূল লক্ষ্য আৰু উদ্দেশ্য কি প্ৰথম আমি এই কথা সকলো অৱগত যে অসমত যোৱা সময়ছোৱাত কেইবাখনো জিলা আৰু কেইবাটাও মহকুমা গঠন কৰা হৈছে বৰ্তমান অসমত আমাৰ জিলাৰ সংখ্যা মাজুলী আৰু শেহতীয়াকৈ বজালী আৰু তামুলপুৰ জিলা সৃষ্টি কৰাৰ ফলত অসমত বৰ্তমান জিলাৰ সংখ্যা পঁয়ত্ৰিশখন আৰু যদি আমি লক্ষ্য কৰোঁ তেতিয়াহ'লে আমাৰ মাজত সেইধৰণে বিভিন্ন সময়ত মহকুমাৰো আমি সৃষ্টি কৰিছিলো পঁয়ত্ৰিশখন জিলা আৰু বহুকেইটা মহকুমা স্থাপন হোৱাৰ পিছতো আমাৰ অসমৰ বিভিন্ন স্থানত জিলা গঠনৰ দাবী আৰু মহকুমা গঠনৰ বাবেও বিভিন্ন দাবী ৰাইজে উত্থাপন কৰি আহিছিলে আৰু কেইবাটাও দাবী যুক্তিসংগতো আছিল যেতিয়া আমি সমষ্টিৰ পুনৰ নিৰ্ধাৰণ প্ৰক্ৰিয়া সমাপন কৰিলোঁ তেতিয়া আমাৰ এশ ছাব্বিছটা সমষ্টি এক প্ৰকাৰ আমি সমানুপাতিক হিচাপত সজাই তুলিবলৈ সক্ষম হৈছিলোঁ আগতে যদি আপোনালোকে চাই আমাৰ কামৰূপ মহানগৰ জিলাত চাৰিটা বিধানসভা সমষ্টি আছিলে আৰু দিছপুৰত এসময় ভোটৰ সংখ্যা প্ৰায় পাঁচ লাখৰ ওচৰা ওচৰি গৈ পাইছিলেগৈ এতিয়া আমাৰ গুৱাহাটী বা কামৰূপ মহানগৰত পাঁচটা সমষ্টি হ'ল আৰু পাঁচটাতে জিলাৰ ভিতৰত সমানুপাতিকভাৱে আমি জনসংখ্যা বিতৰণ কৰিবলৈ সক্ষম হৈছোঁ তেনেকৈ আমি যদি কামৰূপ জিলাটো চাওঁ কামৰূপ জিলাতো আগতে কোনোবা সমষ্টিত তিনি লাখ কোনোবা সমষ্টিত দুই লাখ কোনোবা সমষ্টিত চাৰে তিনি লাখ ভোট আছিল নিৰ্বাচনী আয়োগে জিলাখনৰ ভিতৰত প্ৰতিটো সমষ্টিকে এতিয়া সমান সমান ভোটৰ দহ পাৰ্চেণ্ট ভেৰিয়েচন লৈ সমান সমান ভোটৰ একোটা সমষ্টি গঢ়ি তুলিছে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত আমাৰ মনত এটা চিন্তা আহিছিলে যে যদি এশ ছাব্বিছটা সমষ্টিতে আমি যদি একোটা প্ৰশাসনিক কাৰ্যালয় স্থাপন কৰিব পাৰোঁ যি প্ৰশাসনিক কাৰ্যালয়ত ৰাইজৰ প্ৰথম প্ৰয়োজনীয় সকলো সমস্যাৰ সমাধান হয় আমাৰ ৰাইজক জিলা উপায়ুক্তৰ কাৰ্যালয়ত কিয় যাব লাগে আমি বিভিন্ন সময়ত এন অ' চিৰ বাবে যাব লাগে কাষ্ট চাৰ্টিফিকেটৰ কাৰণে যাব লাগে হেৰিডেটৰী উত্তৰাধিকাৰী চাৰ্টিফিকেটৰ কাৰণে যাব লাগে আৰু মাটিৰ খাজানা আদিৰ ক্ষেত্ৰতো বিভিন্ন সমস্যা হ'লে আমি জিলা উপায়ুক্তৰ কাৰ্যালয়ত যাব লাগে দ্বিতীয়তে আমাৰ এম এল এ ফান আহে আমি এম এল এ ফাণ্ড মুকলিৰ কাৰণে জিলা উপায়ুক্তৰ কাৰ্যালয় যাব লাগে আমাৰ এম পি ফান আহে এম পি ফাণ্ডৰ কাৰণে আমি জিলা উপায়ুক্তৰ কাৰ্যালয় যাব লাগে আমাৰ আন টাইক ফান আহে আন টাইক ফাণ্ডৰ কাৰণে আমি জিলা উপায়ুক্তৰ কাৰ্যালয় যাব লাগে অৰুণোদয় আদি আঁচনিত অন্তৰ্ভুক্তিকৰণৰ বাবে প্ৰপত্ৰ আদি সংগ্ৰহ কৰিবৰ কাৰণে জিলা উপায়ুক্তৰ কাৰ্যালয় যাব লাগে কেইদিনমান আগতে মই কামৰূপ মহানগৰ জিলাৰ ডি চি অফিচলৈকে গৈছিলোঁ আৰু তাত মই যিমান ভিজিটৰ্ছ দেখিছিলোঁ তাৰ ভিতৰত আটাইতকৈ বেছি ভিজিটৰ্ছ আছিলে অৰুণোদয়ৰ বিষয়ে জানিবলৈ যোৱা কিছুমান ভিজিটৰ্ছ আছিলে এম এল এ ফাণ্ডৰ কাৰণে কিছুমান ভিজিটৰ্ছ আছিলে এম পি ফাণ্ডৰ কাৰণে কিছুমান ভিজিটৰ্ছ আছিলে আমাৰ যিটো নেক্সট টু কিন চাৰ্টিফিকেট অৰ্থাৎ কোনোবা পিতৃৰ মৃত্যু হৈছে ল'ৰা ছোৱালীয়ে নেক্সট টু কিন চাৰ্টিফিকেট ল'ব লাগে এই কামখিনি যদি আমি গুচাই দিওঁ তেতিয়াহ'লে জিলা উপায়ুক্তৰ কাৰ্যালয়ত মানুহৰ সংখ্যা দৰ্শনাৰ্থীৰ সংখ্যা ক'ব গ'লে এইট্টি পাৰ্চেণ্ট কমি যাব আৰু তেতিয়া জিলা উপায়ুক্তই তেওঁৰ হাতত থকা সময়খিনিক বিভিন্ন গঠনমূলক কামত জিলাখনৰ উন্নয়নমূলক কামত বিনিয়োগ কৰিব পাৰিব এতিয়া আমি যদি চাওঁ যে জালুকবাৰীৰ পৰা আমি যদি যাব লাগে মেট্ৰ' ডি চিৰ কাৰ্যালয়লৈকে তেতিয়াহ'লে আমাক এটা দিন পূৰা লাগিব কাৰণ গুৱাহাটীত ট্ৰেফিক আছে ঘৰৰ পৰা আমি নটাত ওলালোঁ অফিচত গৈ এঘাৰটা বজাত এঘাৰটাৰ পৰা দুটা তিনিটালৈকে আমি কামটো কৰিলোঁ ঘূৰি আহি আকৌ ঘৰ পাওঁতে চাৰে ছয়টা সাতটা বাজিলে অৰ্থাৎ সেই দিনটোত আমাৰ আৰু কোনো বেলেগ কাম নহয়গৈ আমি অকল জিলা উপায়ুক্তৰ কাৰ্যালয়তে এই সময়খিনি আমি বিনিয়োগ কৰিব লাগিব এতিয়া যদি আমি ধৰি লওঁ যে আমাৰ কামৰূপ মহানগৰ জিলাৰ কাৰ্যালয়ত কোন কোন সমষ্টিৰ মানুহ যায় ডিমৰীয়াৰ মানুহ যায় নিউ গুৱাহাটীৰ মানুহ যায় চেণ্ট্ৰেল গুৱাহাটীৰ মানুহ যায় দিছপুৰৰ মানুহ যায় আৰু আমাৰ জালুকবাৰীৰ মানুহ যায় এতিয়া এই গোটেইখিনি এটা ডি চি অফিচত জমা হৈ আছিল এতিয়া যদি এই মানুহখিনি আমি পাঁচটা অফিচত ভগাই লওঁ মানুহৰ সংখ্যা কমি গ'ল আৰু যেতিয়া সমষ্টিৰ মধ্যস্থানত কাৰ্যালয়টো হ'ব পূৰা এদিন খৰচ নকৰি আমি আধা দিনত আমাৰ কামটো আমি কৰিব পাৰোঁ পাণ্ডুৰ পৰাও আমি জালুকবাৰীৰ এই জেগাত আহিব পাৰোঁ মালিগাঁৱৰ পৰাও আহিব পাৰোঁ আমি ক'ব গ'লে আই এছ বি টি পাৰ নোহোৱাকৈ আমি গোটেইখিনি মানুহ জালুকবাৰীলৈকে আহিব পাৰোঁ আজাৰাৰ পৰা আমি বা ধাৰাপুৰৰ পৰা আমি গোটেই মানুহখিনি জালুকবাৰীত আহিব পাৰোঁ এইটো এটা চেণ্টাৰ পইণ্ট হ'ল এতিয়া ইয়াতে যদি আমাৰ এম এল এ ফাণ্ডৰ কামখিনি হৈ যায় আন টাইট ফাণ্ডৰ কামখিনি হৈ যায় ৰেচন কাৰ্ডৰ কামখিনি হৈ যায় নাম বদলোৱা নাম সোমোৱা ৰেচন কাৰ্ডৰ কামখিনি হৈ যায় এক্সাইজ ডিপাৰ্টমেণ্টৰ কামখিনি হৈ যায় আমাৰ ইয়াতে যদি সকলো ধৰণৰ চাৰ্টিফিকেটৰ কামখিনি হৈ যায় কাষ্ট চাৰ্টিফিকেটৰ পৰা আৰম্ভ কৰি নেক্সট টু কিন চাৰ্টিফিকেটলৈকে আৰু ভূমিৰ লগত জড়িত গোটেইখিনি কাম যদি ইয়াতে হৈ যায় তেতিয়াহ'লে আমি কোনেও আমাৰ হেঙেৰাবাৰীলৈ যাব নালাগে আৰু আমাৰ সমস্যাটো সমাধান হ'ল আগত ৰাইজে দাবী কৰিছিল যে আমাক মহকুমা লাগে মহকুমাত ইমান অধিকাৰ নাছিলে এতিয়া আমি সম জিলাত মহকুমাতকৈ আমি বেছি অধিকাৰ দিছো মহকুমাত অৰুণোদয়ো নহৈছিলে মহকুমাত এম এল এ ফাণ্ডো নহৈছিলে মহকুমাত এম পি ফাণ্ডো নহৈছিলে মহকুমাত আনটাইট ফাণ্ডো নহৈছিলে আনকি ভূমি আৱল্টনৰ যি এছ ডি এল এ চি আছে আগতে ডিষ্ট্ৰিক্ট এছ ডি এল এ চি হয় জালুকবাৰীৰ মাটি কিবা থাকিলে মই গোটেই পাঁচটা সমষ্টিৰ এম এল এ এক লগ নোহোৱালৈকে আমি এল এ চিৰ মিটিংখন কৰিব নোৱাৰোঁ এতিয়া এল এ চিত ডি চিয়ে সভাপতিত্ব কৰিব কিন্তু জালুকবাৰী বুলি বেলেগ এল এ চি হ'ব দিছপুৰ বুলি বেলেগ এল এ চি হ'ব চেণ্ট্ৰেল গুৱাহাটী বুলি বেলেগ এল এ চি হ'ব অৰ্থাৎ জালুকবাৰীৰ এল এ চি এতিয়া চেণ্ট্ৰেল গুৱাহাটীৰ এল এছ চিৰ কাৰণে অপেক্ষা কৰিব নালাগে আমাৰ নিজৰ জিলাৰ এল এ চি নিজৰ জিলাত হ'ব নিজৰ সম জিলাত হ'ব আৰু তাৰ ফলত এতিয়া যে বচুন্ধৰাও আহিব আমি অক্টোবৰৰ কোনোবা এটা দিনত আমি আৰম্ভ কৰিম আমাৰ কামটো হ'লনে নাই সেইটো খবৰ ল'ব আমি ডি চি অফিচত যাব নালাগে এই অফিচতে আমি গোটেইখিনি খবৰ আমি পাবলৈ সক্ষম হ'ম কাৰণ সম জিলাতেই এল এ চিৰ বৈঠক হ'ব ডিচি যদিও সভাপতি হ'ব তেওঁৰ কাৰ্যালয়ত মিটিংখন নহয় মিটিংখন এই কাৰ্যালয়তহে হ'ব তাৰ ফলত আমাৰ সকলো সমস্যা আমি এই সমজিলাৰ কাৰ্যালয়তে আমি সমাধান কৰিব পাৰিম লাহে লাহে ইয়াৰ ফলত কি লাভ হ'ল যে মহকুমা গঠনৰ দাবীবিলাকো নোহোৱা হ'ল ইমান দিনে কংগ্ৰেছৰ দিনত বোলে টিহুত মহকুমা লাগে তাতে এটা ফায়াৰিং তাতে নাহৰকটীয়াত মহকুমা লাগে তাতে এটা গণ্ডগোল ঢেকিয়াজুলিত মহকুমা লাগে তাতে এটা গণ্ডগোল এতিয়া আমি কোনেও মহকুমা নিবিচৰাকৈ নিজৰ সমষ্টিতে নিজে জিলাৰ সমান এটা সম জিলা আমি কৰি দিছো মহকুমাতকৈ ওপৰত জিলাতকৈ অকণমান তলত মহকুমাতকৈ বহুত বেছি ওপৰত জিলাতকৈ মাত্ৰ অকণমান তলত আমাৰ যি যি জেগাত জিলা সদৰ আছে পয়ত্ৰিশটা জিলা সদৰ আছে তাতে আমি সম জিলা কৰা নাই কাৰণ তাততো ডি চি থাকিবই এতিয়া যেনেকে আমাৰ ৰূপনগৰত আমাৰ ডি চিৰ কাৰ্যালয় হ'ব দুদিন পিছত ৰূপনগৰ কোন সমষ্টিত পৰিব ছেণ্ট্ৰেল গুৱাহাটীৰ কাৰণে আমি সম জিলা নকৰোঁ কিয় ৰূপনগৰৰ ডিচিৰ এটা এতিয়া আগত পাঁচটা সমষ্টি চাইছিল এতিয়া এটা সমষ্টি চাব গতিকে পঁয়ত্ৰিশটা সমষ্টিক বাদ দি ছিক্স চিডিউল আৰু বি টি আৰক বাদ দি আমি গোটেই সমষ্টিত আমি সম জিলা নিৰ্মাণ কৰিম তাৰমানে আমাক প্ৰায় এসপ্তাহ লাগিব আমাক ট'টেল ছেভেণ্টি এইট সম জিলা আমাক লাগিব আৰু তাৰে আজি আমি থাৰ্টি নাইন আমি কৰি ললো আৰু জানুৱাৰী ফেব্ৰুৱাৰীত বাকীখিনিও আমি কৰাৰ কাৰণে চেষ্টা ৰাখিছোঁ অৰ্থাৎ অসমত এতিয়াৰ পৰা এটা মহকুমাৰ আন্দোলন শেষ হৈ গ'ল জিলাৰ আন্দোলনো নহয় কাৰণ জিলাৰ উপায়ুক্ত যিমান পাৱাৰ সম জিলাত একেবিলাক কামেই হ'ব খালি জিলা উপায়ুক্তই জিলাখনৰ সৰ্বাংগীন বিকাশৰ বাবে তেওঁ কাম কাজ কৰিব জিলা উপায়ুক্তৰো বহুত পাৱাৰ থাকিব সম জিলাৰ অফিচাৰবিলাক তেওঁ ট্ৰান্সফাৰ কৰিব পাৰিব আৰু কিছু কিছু যেনে কামৰূপ মহানগৰ আৰু কামৰূপ জিলাত আমি বাকী জেগাত লেণ্ড চেল পাৰ্মিশ্যনো আমি সম জিলাকে দিছোঁ কিন্তু কামৰূপ আৰু কামৰূপ মহানগৰ জিলাত এতিয়া আমি দিয়া নাই এবছৰ পিছত আমি লেণ্ড চেল পাৰ্মিশ্যনো সম জিলাকে আমি দি দিম তাৰ কাৰণেও আমি ডি চি অফিচত যাব নালাগিব এই কামৰ ফলত এম এল এজনে নিজে প্ৰত্যক্ষভাৱে অফিচটো চাব পাৰিব এ ডি চি থাকিব লগত দুজন ই এছ চি থাকিব আমাৰ চেষ্টা হ'ব লাহে লাহে যাতে চাৰ্কুল অফিচটো সম জিলাৰ অফিচৰ লগতে আমি কৰিব পাৰোঁ তেতিয়াহ'লে কি হ'ব মানুহ এবাৰ চাৰ্কুলত যাব নালাগে এবাৰ সম জিলাত যাব নালাগে দুইটা কাম একেলগে হ'ব কিন্তু তাৰ কাৰণে আমি নতুনকৈ চাৰ্কলবিলাক সজোৱাৰ কাম আৰম্ভ কৰিছোঁ প্ৰথম আমি ব্লকবিলাক সজোৱাৰ কাম আৰম্ভ কৰিছিলো ব্লক বিলাক আমি পুনৰ গঠন ন তাৰিখৰ আগতে আমি শেষ কৰিম তাৰ পিছত লাহে লাহে আমি চাৰ্কলবিলাক পুনৰ গঠন কৰিম আমাৰ উদ্দেশ্য হ'ব যে এটা সমষ্টিতে যাতে এটা চাৰ্কুল থাকে দুটা সমষ্টিৰ সীমা যাতে চাৰ্কুল অফিচাৰৰ লগত নাথাকে এটা সমষ্টিতে এটা চাৰ্কল থাকে বা দুটা চাৰ্কুল থাকে কিন্তু সমষ্টিৰ বাহিৰত গৈ যাতে কোনো চাৰ্কল নাথাকে তেনেকে আমি চাৰ্কুলবিলাককো নতুনকৈ আমি সজাই ল'ব খুজিছোঁ অৰ্থাৎ ব্লকবিলাক পুনৰ গঠন হ'ল আঞ্চলিক পঞ্চায়তবিলাক পুনৰ গঠন হ'ল জিলাবিলাক পুনৰ গঠন হ'ল আৰু ঠিক সেইধৰণে শেষ পৰ্যায়ত আমি চাৰ্কলবিলাক আমি পুনৰ গঠন কৰিব লাগিব ইয়াৰ পিছত সম জিলা অনুসৰি আমাৰ পি ডাব্লিউ ডি ডিপাৰ্টমেণ্ট আমি সজাই লৈছোঁ এতিয়া আপোনালোকে জানে যে জালুকবাৰী ছাব ডিভিজন চেণ্ট্ৰেল গুৱাহাটী ছাব ডিভিজন সমষ্টিৰ লগত এজন এজন এছ ডি অ' দিয়া হৈছে দুজন দুটা দুটা চাব ডিভিজন মিলি এটা এক্সিকিউটিভ ইঞ্জিনিয়াৰ দিয়া হৈছে কিন্তু সীমাটো সমষ্টিৰ লগত মিলাই দিয়া হৈছে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্টেও সীমাটো সমস্যা সমষ্টিৰ লগত মিলাইছে ইৰিগেশ্যন ডিপাৰ্টমেণ্টেও মিলাইছে এতিয়া আমি নেক্সট পৰ্যায়ত এডুকেশ্যন ডিপাৰ্টমেণ্টৰ যিটো যিবিলাক অফিচ আছে সেইটো আমি সম জিলাৰ সীমাৰ ভিতৰত আনিব খুজিছোঁ যাতে এটা সম জিলাৰ মানুহ আন এটা সম জিলাত কোনো কামৰ কাৰণে যাব নালাগে সকলো কাম যাতে সম জিলাটোৰ ভিতৰতেই সমাধান হ'ব পাৰে আমাৰ ৰাজ্যৰ প্ৰশাসনিক দিশত আজিৰ দিনটো বা আমাৰ সম জিলা গঠন এটা বহুত ডাঙৰ সিদ্ধান্ত আপোনালোকে দেখিব যে সম জিলাৰ যেতিয়া আমি এডভাৰ্টাইজটো বনাই মোদী ডাঙৰীয়াৰ ওচৰলৈ আমি পঠাইছিলোঁ তেতিয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তাত এটা কটেশ্যন দিছে এ ফৰ আছাম এনেকুৱা কাম আগত ভাৰতৰ কোনো জেগাত হোৱা নাই আৰু তেওঁ নিজে লিখিছে যে এইটো ভাৰতৰ ভিতৰত প্ৰশাসনিক সংস্কাৰৰ ক্ষেত্ৰত সমজিলা গঠন কৰা অসমেই প্ৰথম ৰাজ্য সাধাৰণতে আমাৰ ইমান দিন যিটো প্ৰশাসনিক ব্যৱস্থা এই ব্যৱস্থাবিলাক আমি পশ্চিমবংগৰ পৰা আৰু এক প্ৰকাৰ ক'ব গ'লে মূলত পশ্চিমবংগৰ ব্যৱস্থাবিলাকে আমাৰ ইয়াত প্ৰয়োগ হৈ আছিল আপোনালোকে যদি চাই বাকীজাই এক বুলি কয় বাকীজাই এক মানে কি আছাম বেংগল ৰিকভাৰী এক্ট যদি তাত পুৰা পুৰাটো চাই কাৰণ ব্ৰিটিছ থাকালৈকে পশ্চিমবংগ আৰু অসমৰ প্ৰশাসনিক ব্যৱস্থাসমূহ একে আছিল কলিকতাৰ পৰাই মূলতঃ ইয়াক দেখা দেখা শুনা কৰা হৈছিল আমাৰ ৰাজ্যত নিজৰ প্ৰশাসনিক ব্যৱস্থা নাছিলে আৰু আমাৰ প্ৰশাসনিক ব্যৱস্থাবিলাক পশ্চিমবংগ বা ভাৰতৰ আন আন ডেভেলপ জিলাৰ পৰা ইনস্পায়াৰ্ড বা প্ৰেৰণাৰে নিৰ্মাণ হৈছিল এতিয়া মই বিশ্বাস কৰোঁ আজি আমি প্ৰত্যেক সমষ্টিত যি সম জিলা নিৰ্মাণৰ ব্যৱস্থা হাতত ললো আপোনালোকে দেখিব অহা পাঁচ বছৰত ভাৰতৰ বিভিন্ন ৰাজ্যই আমাৰ পৰা এই ব্যৱস্থা লৈ যাব কাৰণ সূৰ্য উত্তৰ পূবৰ পৰা উদয় হয় আৰু লাহে লাহে ভাৰতৰো নতুন নতুন কামবিলাক নতুন নতুন যিবিলাক আঁচনি নতুন নতুন চিন্তা ইও সূৰ্য উঠা দেশৰ পৰাই আৰম্ভণি হব তাক মই বিশ্বাস কৰো মই যেতিয়া মোৰ মনত আছে যেতিয়া আমি অৰুণোদয় আৰম্ভ কৰিছিলো তেতিয়া ইয়াতে আমাক আমাৰ বিৰোধী ৰাজনৈতিক দলবিলাকে সমালোচনা কৰিছিল এতিয়া আপোনালোকে যাব কংগ্ৰেছৰ মেনুফেষ্টো হওক বিজেপিৰ মেনুফেষ্টো হওক যি ৰাজ্যতে নহওক কিয় প্ৰথম অৰুণোদয়টো থাকে যে আমি মাহত এটা পইচা মহিলাসকললৈকে দিম নাম বহুতে বেলেগ বেলেগ লৈছে ছত্তিশগড়ত মহতাৰী বন্দনা বুলি লৈছে কৰ্ণাটকত গৃহজ্যোতি বুলি লৈছে মধ্য প্ৰদেশত লাডলী লক্ষ্মী বুলি লৈছে এনেকে বিভিন্ন জেগাত বিভিন্ন নাম দিছে যোৱা তিনিদিন মই হাৰিয়ানাত আছিলো হাৰিয়ানাতো সকলো কংগ্ৰেছৰো এইটো নিৰ্বাচনী ঘোষণা বিজেপিৰো এইটো নিৰ্বাচনী ঘোষণা যে মাহত এটা নিৰ্দিষ্ট টকা আমি মহিলাসকলৰ একাউণ্টত দিম অৰ্থাৎ অৰুণোদয় নামটো লোৱা নাই বাকী অৰুণোদয় আঁচনিখনে আজি ভাৰতৰ ছয় সাতখন জিলালৈকে আজি ৰূপান্তৰিত হৈছে ঝাৰখণ্ডত কংগ্ৰেছ চৰকাৰ মাইয়া বুলি আঁচনি দিছে এক হাজাৰ টকা মহিলাৰ বেংক একাউণ্ট কোনোবাই এক হেজাৰ দিছে কোনোবাই চাৰে বাৰশ দিছে কিন্তু মহাৰাষ্ট্ৰই এইটো আঁচনি আৰম্ভ কৰিছে মাহত পোন্ধৰশ টকা দিছে অৰ্থাৎ নিজৰ নিজৰ আৰ্থিক অৱস্থা চাই কোনোবাই এক হাজাৰ দিছে কোনোবাই চাৰে বাৰশ দিছে কোনোবাই পোন্ধৰশ দিছে কিন্তু সকলোৱে এই আঁচনিটোৰ বিষয়ে শিকিবলৈ প্ৰথম অসমলৈ আহে আমাৰ অফিচাৰবিলাকৰ পৰা এইটো শিকে শিকি পেলাই নিজৰ ৰাজ্যত তাক ইমপ্লিমেণ্ট কৰে ঠিক তেনেধৰণে আমাৰ খোৱাপানীৰ ক্ষেত্ৰত জলদূতৰ আমি ওপৰত যিখিনি কাম কৰিছোঁ সেইটো আজি ভাৰতৰ গোটেই ৰাজ্যবিলাকে আমাৰ পৰা আহি ইয়াত শিকি যায় এডুকেশ্যনত আমি যিটো এডমিশ্যনৰ ক্ষেত্ৰত যিটো চমঠ পৰ্টেল আমি বনাইছিলোঁ তাক আজি ভাৰতৰ আন আন ৰাজ্যবিলাকে ইয়াত আহি শিকি যায় অসম পুলিচ একাডেমী আমি যেতিয়া লাচিত বৰফুকন একাডেমী কৰিলো অসমৰ পুলিচৰ ট্ৰেইনিঙৰ কাৰণে এতিয়া প্ৰথম তাত মণিপুৰ পুলিচে আহি ট্ৰেইনিং কৰিলে এতিয়া গোৱা চৰকাৰে মোক লিখি আছে যে গোৱাৰ পুলিচেও আহি ডেৰগাঁৱত ট্ৰেইনিং কৰিব খোজে অৰ্থাৎ আগতে অসমখন নেগলেক্টেড আছিল আমি বেলেগ ৰাজ্যত গৈ শিকি আহিছিলোঁ এতিয়া আমাৰ গৰ্ণমেণ্টৰ বহুতবোৰ স্কীম আছে যোনে ভাৰতৰ আন ৰাজ্যবিলাকে আহি অসমৰ পৰা শিকা আৰম্ভ কৰিছে অৰুণোদয় এনেকুৱা এটা আঁচনি সমৰ্থ এনেকুৱা এটা আঁচনি আৰু মই নিশ্চিতভাৱে বিশ্বাস কৰোঁ চাৰি পাঁচ বছৰ ভিতৰত নামবোৰ বেলেগে বেলেগে দিব কিন্তু সম জিলাৰ এই কনচেপ্ট ভাৰতৰ আন ৰাজ্যসমূহে অসমৰ পৰা লৈ যাব এই কথাত মই একেবাৰে নিশ্চিত আৰু আজি অসমে সৰু ৰাজ্য হোৱাৰ পিছতো আমাৰ গোটেই দেশক আজি আমি প্ৰশাসনৰ দিশত হওক উন্নয়নৰ দিশত হওক আমি নতুন নতুন ৰাস্তা দেখুৱাবলৈ আমি সক্ষম হৈছো আৰু এটা কথাৰে মই সামৰণি মাৰিছো বানপানী অসমৰ কাৰণে এটা ডাঙৰ দুৰ্যোগ আৰু বানপানীৰ সময়ত ৰিলিফৰ কাৰণে ডি চি অফিচত যোৱাটো আমাৰ এটা প্ৰয়োজনীয়তা আছিল বুলি কব পাৰো এতিয়া ৰিলিফৰ গোটেই কাম আমি সম জিলাধিপতিক দি দিছো ফলত যিবিলাক জেগাত খুব বেছি বানপানী হয় তেওঁলোকে ৰিলিফৰ কাৰণে এতিয়া ডি চিৰ অফিচত যাব নালাগে সম জিলাধিপতিৰ অফিচতে ৰিলিফৰ গোটেইখিনি সুবিধা পাব আমি ৰিলিফৰ সম্পূৰ্ণ দায়িত্ব সম জিলাধিপতিক আমি অৰ্পণ কৰিছো ইয়াৰ ফলত বানপানীৰ সময়তো মানুহৰ যথেষ্ট সুবিধা হ'ব মই বিশেষ ক'ব খোজা নাই জালুকবাৰী বিধানসভা সমষ্টিত ৰাজ্যৰ আন সমষ্টিসমূহৰ লগতে আজি আমাৰ জালুকবাৰী বিধানসভা সমষ্টিটো এই সম জিলাৰ কাৰ্যালয় আৰম্ভ হ'ল ইয়াৰ স্থানীয় বিধায়ক হিচাপে মই নিশ্চয় গৌৰৱ অনুভৱ কৰিম যে অসমৰ আন আন জিলাৰ লগতে আমাৰ জালুকবাৰী সমষ্টিটো সম জিলাৰ নিৰ্মাণ হ'ল মই সকলোকে আজিৰ দিনটোত অভিনন্দন জনাইছোঁ আমি ধুবুৰী জিলাৰ বিলাচীপাৰা গোলোকগঞ্জ বঙাইগাঁৱত অভয়াপুৰী কামৰূপ জিলাৰ ৰঙিয়া নগাঁও জিলাত কলিয়াবৰ আৰু ৰহা বিশ্বনাথ জিলাত গহপুৰ আৰু বিহালী লখিমপুৰ জিলাৰ ঢকুৱাখানা ধেমাজি জিলাত জোনাই তিনিচুকীয়া জিলাত মাৰ্ঘেৰিটা শদিয়া আৰু ডুমডুমা শিৱসাগৰ জিলাত নাজিৰা আৰু ডিমৌ যোৰহাট জিলাত তিতাবৰ গোলাঘাট জিলাত বোকাখাট সৰু পথাৰ আৰু ডেৰগাঁও কাছাৰ জিলাত লখিমপুৰ গোৱালপাৰা জিলাত গোৱালপাৰা পশ্চিম মেট্ৰ জিলাত দিছপুৰ ডিমৰীয়া নিউ গুৱাহাটী জালুকবাৰী দৰং জিলাত চিপাজাৰ আৰু দলগাঁও মৰিগাঁও জিলাত জাগিৰোড আৰু লাহৰিঘাট হোজাই জিলাত লামডিং শোণিতপুৰ জিলাত ঢেকীয়াজুলী আৰু নদুৱাৰ ডিব্ৰুগড় জিলাত খোৱাং দুলিয়াজান টিংখ আৰু নাহৰকটীয়া চৰাইদেউ জিলাত মাহমৰা কৰিমগঞ্জ জিলাত পাথাৰকা আৰু ৰামকৃষ্ণ নগৰ এই ঊনচল্লিছটা সমজিলা আমি গঠন কৰিছোঁ মই যিসমূহ সমষ্টিৰ ৰাইজে আজি সম জিলা লাভ কৰিলে তেওঁলোকক মই পুনৰ এবাৰ অভিনন্দন জনাইছোঁ আৰু ৰাইজক মই প্ৰতিশ্ৰুতি দিছোঁ যে প্ৰশাসনক তেওঁলোকে দুৱাৰ মুখতে লগ পাব আৰু বহু সমস্যাৰ সমাধান সম জিলা পৰ্যায়তে শেষ হ'ব অহা কালি আমি গোটেই অসমতে নিযুত মইনা আঁচনিৰ কামো আৰম্ভ কৰিম আমাৰ অসমৰ প্ৰায় দুই লাখ ছোৱালীয়ে মই প্ৰায় বুলি কৈছোঁ অলপ কম বেছি হৈ থাকে এতিয়াৰ পৰা শিক্ষানুষ্ঠানত পঢ়িবৰ বাবে চৰকাৰৰ পৰা মাহেকীয়া বৃত্তি অনুদান লাভ কৰিব কালি আমাৰ কামৰূপ মহানগৰ কামৰূপ জিলা আৰু মৰিগাঁও আমাৰ খানাপাৰাত অনুষ্ঠান হ'ব আৰু বাকী সমষ্টিবিলাকত নিজৰ নিজৰ স্থানতে অনুষ্ঠান হ'ব মই এটাই কথা ক'ব খোজো যে আমাৰ চৰকাৰখনে যিমান ৰাইজক প্ৰতিশ্ৰুতি দিছিলে প্ৰত্যেকটো প্ৰতিশ্ৰুতি আমি আখৰে আখৰে পালন কৰিছো আৰু আৰু ইয়াক গুৱাহাটীৰ সমজিলা জালুকবাৰীৰ কাৰ্যালয় মুকলি কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই খবৰৰ দ্বাৰা অব্যাহত ৰাখিম দুপৰৰ সংবাদত সময় হৈছে এটা বাণিজ্যিক বিৰতি আৰে ভাই এনেই নাম্বাৰ ওৱান কণ্ট্ৰেক্টৰ হৈ